শিলচর মেডিকেল কলেজে ভুয়া চিকিৎসক পুলিশের জালে কোটা এলাকায় চাঞ্চল্য চিকিৎসা মানেই জীবন রক্ষা অথচ সেই আস্থার দুর্গ শিলচর মেডিকেল কলেজ ও হাসপাতালের গাইনোকোলজি আউটডোর রোগী বিভাগে ঘটল চরম লজ্জাজনক ও আতঙ্কজনক কাণ্ড এক ভুয়া চিকিৎসক টানা চার দিন ধরে অনায়াসে রোগী দেখলেন প্রেসক্রিপশন লিখলেন এমনকি চিকিৎসকের পরিচয় নিয়ে মানুষের জীবন নিয়ে খেলতে উদ্যত হলেন ধৃত ভুয়া চিকিৎসকের নাম মীর হোসেন আহমেদ বড়ভুইয়া বয়স তেইশ কাছাড় জেলার কাটিগড়া থানার গণির গ্রাম পাঠুয়ের বাসিন্দা এই যুবক উনত্রিশে আগস্ট থেকে প্রতিদিন গাইনোকোলজি অভিযোগে এসে দেবী ডাক্তার সেজে বসে রোগীদের দেখছিলেন মঙ্গলবার সন্দেহ জাগলে অবশেষে প্রশাসন তাকে হাতে নাতে পাকড়াও করে প্রশ্ন উঠছে এতদিন ধরে তিনি কিভাবে হাসপাতালের নিরাপত্তা ফাঁকি দিয়ে প্রবেশ করলেন এতদিন রোগী দেখার সময় মেডিকেল কলেজের কোনো কর্মকর্তা কর্মচারী চোখে কিছুই পড়েনি নাকি অবহেলায় চোখ বন্ধ করে রাখা হয়েছিল ঘটনার পরেই হাসপাতাল চত্বরে চাঞ্চল্য ছড় বয়ে যায় সাধারণ মানুষ থেকে শুরু করে চিকিৎসা মহল পর্যন্ত সবাই স্তম্ভিত কারণ যে গাইনোকোলজি বিভাগে প্রতিদিন শত শত রোগী চিকিৎসার আশায় থাকেন সেখানেই যদি ভূ চিকিৎসক দিব্যিবসে রোগী দেখেন তবে আস্থা যাবে কোথায় হাসপাতাল কর্তৃপক্ষ জানিয়েছে ঘটনার বিরুদ্ধে আইনানুগ ব্যবস্থা নেওয়া হয়েছে কিন্তু তাতেই কি প্রশ্ন থেমে যায় একজন ভুয়া চিকিৎসক যদি দিনের পর দিন সরকারি হাসপাতালের ভেতরে বসে অবাধে রোগী দেখতে পারেন তবে এটি কেবল একজন প্রতারকের অপরাধ নয় এটি হাসপাতাল প্রশাসনেরও মারাত্মক ব্যর্থতা চিকিৎসা মানেই মানুষের জীবন মৃত্যুর সঙ্গে সরাসরি সম্পর্কিত একটি গুরুদায়িত্ব সেখানে নিরাপত্তা ও নজরদারির এমন চরম ছিল শুধু ভয়াবহ নয় বিপজ্জনকও বটে সাধারণ মানুষের কণ্ঠে এখন একটাই দাবি ভুয়া চিকিৎসকের শাস্তি যেমন জরুরি তেমনই হাসপাতালের আভ্যন্তরীণ ব্যবস্থাপনায় দায়িত্বহীনতারও করা জবাবদিহি হোক চিকিৎসা পরিষেবার সঙ্গে যদি এভাবে খেলা হয় তবে মানুষের আস্থা কত দূর টিকে থাকবে এই প্রশ্ন এখন সর্বোচ্চ ঘুরপাক খাচ্ছে আজি পোয়ায় সেলসর মেডিকেল কলেজের একজন ভুয়া চিকিৎসক প্রকল্পের প্রয়ত্ন করা হয় ভুয়া চিকিৎসক চিকিৎসক নাম হল মীর হুসেন আহমেদ বরভুঁয়া তেইশ বছর বয়স তো পিতৃ নাম হল ইয়াহিয়া বরভুঁয়া তো গুণিগ্রাম পার্ট টু কাটিগড় এই লড়াজনে তেইশ বছরীয় লড়াজনে যোৱা তিনি চাৰিদিন ধৰি তিনিদিন ধৰি তেওঁ শিলচৰ চিকিৎসা মহাবিদ্যালয়ৰ তেওঁ ভুৱা চিকিৎসক হিচাপে আহি অ' পি ডি ডিপাৰ্টমেণ্টত বহি বহিভাগ ডিপাৰ্টমেণ্টত তেওঁ বহি তেওঁ কিছু পেচেণ্ট চাই আছিল গতিকে যোৱা দুদিন তেওঁক কোনেও ধৰিব নোৱাৰিলে আজি পুৱাই তেওঁক সন্দেহজনকভাৱে তেওঁক কিছুলোকে তেওঁক সন্দেহ কৰে যে তেওঁ চিকিৎসক নহয় লগে লগে আমি আৰক্ষী লোক গৈ তেওঁক লৈ আহে আৰু লগে লগে আমি মানুহজনক এতিয়া সোধ পোছ কৰোঁ সোধ পোছ কৰাৰ কালত এই কথা পোহৰলৈ আহে যে তেওঁ এজন সম্পূৰ্ণ ভুৱা এজন যুৱক তেওঁ গুণিৰ গ্ৰাম হাইস্কুলত তেওঁ অধ্যয়ন কৰিছে তেওঁ বৰ্তমানলৈকে জনোৱা মতে তাৰ পৰা তেওঁ মেট্ৰিক পাছ কৰিছে আৰু তেওঁ আহি এই তেওঁ যিটো ষ্টেটিস্কোপ তেওঁ ব্যৱহাৰ কৰিছে সেইটো অনলাইন যোগে তেওঁ মঙাই লৈছিলে আৰু সেই ষ্টেটিস্কোপটোক তেওঁ ব্যৱহাৰ কৰি ইয়াত শ্ৰীচৰ মেডিকেল কলেজত দুদিন ধৰি তেওঁ আগতে দুদিন ধৰি তেওঁ তাত প্ৰেক্টিচ কৰিছে ৰোগী চাইছে আৰু আজি পুৱাই তেওঁ পুনৰ ৰোগী চাবলৈ আহোঁতে গাইনী ডিপাৰ্টমেণ্টৰ যিটো অ' পি ডি আছে তাৰ পৰা তেওঁ কৰায়ত কৰা হয় আৰু বৰ্তমান আমি সোধ পোছ অব্যাহত ৰাখিছোঁ আৰু এই যিজন ভুৱা চিকিৎসক আছে তেওঁৰ বিৰুদ্ধে যাতে কঠোৰতম আইনগত ব্যৱস্থা ল'ব পাৰোঁ তাৰ কাৰণে আমি তৎপৰ হৈ আছোঁ আৰু এখন এটা কথা আপোনালোকক আমি জনাব পাৰোঁ যে এই সংক্ৰান্তে কিছুদিন আগতে আমি এজন ভুৱা চিকিৎসকক গ্ৰেপ্তাৰ কৰিছিলোঁ আৰু তেতিয়াৰ পাছত উৰ্ঘতম কৰ্তৃপক্ষৰ পৰাও আমালৈ নিৰ্দেশ আহিছে যে এই সংক্ৰান্তে আমি তীব্ৰ দৃষ্টি ৰাখিব লাগে ছাৰ্ভিলেঞ্চ ৰাখিব লাগিব আৰু সেই চাৰ্ভিচেছো ৰাখি ৰাখি যোৱাৰ কাৰণেই এইজন ভুৱা চিকিৎসক আজি ধৰা পৰিছে গতিকে আৰু এনেকৈ যিসকল চিকিৎসকে এই ধৰণে ভুৱা মানুহক ভুৱা দি তেওঁলোকক চিকিৎসা আগবঢ়াই আছে সেই লোকসকলৰ বিৰুদ্ধেও আমি কাৰ্যব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি তৎপৰ হৈ আছোঁ আৰু এনেধৰণৰ যি ভুৱা যি মানে প্ৰেক্টিচ আছে সেই প্ৰেক্টিচটো সম্পূৰ্ণ বন্ধ কৰিব লাগে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাক ভুৱা চিকিৎসক গ্ৰেপ্তাৰৰ সময়ত নিৰ্দেশ দিছিলে যে এনেধৰণৰ কোনো ধৰণৰ যাতে ভুৱা চিকিৎসাৰ নামত যাতে কোনো আগবঢ়াব নোৱাৰে আৰু তেওঁলোকৰ বিৰুদ্ধে আমি কঠোৰতম আইনগত ব্যৱস্থা ল'ব লাগে তাৰ কাৰণে আমাক নিৰ্দেশ তেওঁ দিছিলে আৰক্ষী সঞ্চালক প্ৰধান ডাঙৰীয়াও আমাক নিৰ্দেশ দিছিলে আৰু সেই সংক্ৰান্তে আমি অধিক তৎপৰ হৈ আছোঁ আৰু জিলাখনৰ মাননীয় মন্ত্ৰী ডাঙৰেও এই সংক্ৰান্তে আমাক পৰামৰ্শ আগবঢ়াইছে গতিকে আমি এই সংক্ৰান্তে আমি তৎপৰ হৈ কাম কৰি আছো আৰু যিসকল লোকেই এনেকে ভুৱা দি ৰাইজক চিকিৎসা আগবঢ়াই আহিছে আৰু ৰাইজৰ জীৱনক লৈ খেলা কৰি আছে তেওঁলোকৰ বিৰুদ্ধে কঠোৰতম আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি সদায় তৎপৰ হৈ আছোঁ